Hello friends, welcome back to my YouTube channel Info8. বন্ধুসকল আপোনালোকে যেনেকুৱা PM কিষাণ আঁচনিৰ অধীনত 8 নম্বৰ ইনষ্টলমেণ্টটো পাইছিলে হয়তো আপোনালোকৰ মাজৰ বহুতে 9 নম্বৰ ইনষ্টলমেণ্টটো পাইছে আৰু বহুতে 9 নম্বৰ ইনষ্টলমেণ্টৰ পইচাটো পাব বাকি আছে বন্ধুসকল আপোনালোকে 9 নম্বৰ ইনষ্টলটো পাইছে নে নাই হেতু কেনেকৈ চেক কৰিব আপোনালোকে কেনেকৈ আপোনাৰ একাউণ্টটো চেক কৰিব যে গভৰ্ণমেণ্টৰ পিনৰ পৰা 9 নম্বৰ ইনষ্টলমেণ্টটো আপোনালোকৰ একাউণ্টত পইচাটো দিছে নে নাই হয় বন্ধুসকল মই এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে চেক কৰিব আপোনালোকৰ একাউণ্টত 9 নম্বৰ ইনষ্টলমেণ্টটো আহিছে নে নাই হয় বন্ধুসকল তাৰ বাবে আপুনি মোবাইল বা ডেস্কটপৰ বা ল্যাপটপৰ যিকোনো ব্ৰাউজাৰ খুলি লওক আৰু ব্ৰাউজাৰ খুলি লৈ টাইপ কৰক PM কিষাণ চাব পাৰিছে মই PM কিষাণ টাইপ কৰিছো আৰু প্ৰথমটো যেটো লিংক আহিছে pmkishan.gov.in এটোত আপুনি ক্লিক কৰিব লাগিব এটো আপুনি চাব পাৰিছে ক্লিক কৰতে ওয়েবসাইটটো খোল খাইছে ইয়াতে কিছু ডেটা আছে বন্ধুসকল চাব পাৰিছে এটো বছৰত মানে 2021-22 মানে 2021 চনত চাব পাৰিছে আপুনি এপ্ৰিল টু জুলাই 2021 টু 2022 ইয়াতে কিমান আহিছে 11 crore 9,32,044 বেনিফিচিয়াৰীৰ একাউণ্টত পইচাটো অলৰেডি গৈছে আৰু আপুনি চাব পাৰিছে 9 নম্বৰ ইনষ্টলমেণ্টটো যেটো আগষ্ট নৱেম্বৰ 2021-22 চনত যেটো ফাইনান্সিয়াল ইয়াৰ আছে ইয়াতে কিমানক কভাৰ কৰা হৈছে 10 crore 33,65,662 বেনিফিচিয়াৰী হয় বন্ধুসকল এতিয়া আপুনি ইয়াৰ মাজত আছে নে নাই আপোনাৰ একাউণ্টত ধন সোমাইছে নে নাই আপুনি হেতু চেক কৰিব কাৰণে কি কৰিব লাগিব আপুনি তলৰ পিনে আহিব লাগিব হয় বন্ধুসকল আপুনি তলৰ পিনে আহিলে আপুনি ইয়াতে চাব পাৰিব এটা অপচন আছে অপচনটো হল আপোনাৰ বেনিফিচিয়াৰী ষ্টেটাস এয়া চাব পাৰিছে বেনিফিচিয়াৰী ষ্টেটাস ইয়াতে আপুনি ক্লিক কৰিব লাগিব বন্ধুসকল এয়া চাব পাৰিছে মই বেনিফিচিয়াৰী ষ্টেটাসত ক্লিক কৰিলো ইয়াতে তিনি ধৰণে আপুনি বেনিফিচিয়াৰী ষ্টেটাসটো চেক কৰিব পাৰে প্ৰথমটো হল উইথ আধাৰ নম্বৰ নেক্সটটো হল একাউণ্ট নম্বৰ থাৰ্ড অপচনটো হল উইথ মোবাইল নম্বৰ সাপোজ মই আধাৰ কাৰ্ডৰ সহায়ত মই চেক কৰিব বিচাৰিম যে 9 নম্বৰ ইনষ্টলমেণ্টটো পোৱা গৈছে নে নাই বা ষ্টেটাসটো কি এয়া চাব পাৰিছে মই আধাৰ কাৰ্ড নম্বৰটো পেষ্ট কৰিলো ইয়া নেক্সট গেট ডেটাত ক্লিক কৰতে আপুনি চাব পাৰিছে টোটেল ডিটেইলছটো আহিছে ইয়াতে আপুনি চাব পাৰিছে প্ৰথমতে ফাৰ্মাৰ নেম আধাৰ নম্বৰ ষ্টেট সকলো ইনফৰমেশন আছে লগতে আপুনি চাব পাৰিছে স্ট্যাটাস পেমেন্ট স্ট্যাটাস ইয়াতে আপুনি চাব পাৰিছে যেহেতু ফাৰ্স্ট ইনষ্টলমেন্ট আপ টু 8 ইনষ্টলমেন্ট অলৰেডি পোৱা গৈছিলে ইয়া বন্ধুসকল আপুনি চাব পাৰিছে এটো ধুনিয়াকে চাব পাৰিছে আপোনালোকে 9th নম্বৰ ইনষ্টলমেন্ট পেমেন্ট অলৰেডি ডান মানে এটো একাউণ্টত 9 নম্বৰ ইনষ্টলমেন্টৰ ধন অলৰেডি সোমাইছে সোমোৱা ডেটটো হল আপোনাৰ 9th আগষ্ট 2021 হয় বন্ধুসকল এনেকে আপোনালোকে আপোনালোকৰ একাউণ্টত 9 নম্বৰ ইনষ্টলমেন্টটো সোমাইছে না নাই নিজে মোবাইলৰ পৰা বা ডেস্কটপৰ পৰা বা ল্যাপটপৰ পৰা চেক কৰিব পাৰিব উইথ আধাৰ কাৰ্ড নম্বৰ বা আপোনাৰ যেটো একাউণ্ট নম্বৰ এপ্লাই কৰতে দিছিলে বা এপ্লাই কৰতে যেটো মোবাইল নম্বৰ ব্যৱহাৰ কৰিছিলে এই তিনিওটাৰ যিকোনো এটা ডকুমেন্টস দি আপুনি চেক কৰিব পাৰিব আপোনাৰ একাউণ্টত ধন সোমাইছে নে নাই 9th নম্বৰ ইনষ্টলমেন্টটো আপুনি পাইছে নে নাই আপুনি এনেকে চেক কৰিব পাৰিব হয় বন্ধুসকল এইটো আছিল যিসকল বন্ধুৱে অলৰেডি ৰেজিষ্টাৰ্ড কৰিছিলে আৰু অলৰেডি আপোনাৰ 1 to 9th ইনষ্টলমেন্ট পাইছে হয় বন্ধুসকল এতিয়া মই ডিসকাস কৰিম যিসকল বন্ধুৱে ৰিসেন্টলি নতুনকৈ এপ্লাই কৰিছে PM কিষাণ আঁচনিৰ অধীনত নতুনকৈ এপ্লাই কৰিছে তেওঁলোকৰ নাম আছে নে নাই লিষ্টত তেওঁলোকৰ নাম সিলেক্ট হৈছে নে নাই হেতু কেনেকৈ চেক কৰিব আপুনি বন্ধুসকল হেতু চেক কৰিব কাৰণে আপুনি চাওক বেনিফিচিয়াৰী ষ্টেটাসটো আপুনি চেক কৰিব পাৰে তো ইয়াতে কি হয় কেতিয়াবা এটো লিষ্টত আহতে অলপ সময় লাগিব পাৰে এই কাৰণে বন্ধুসকল মই এটা নতুন অপচন আছে ইয়াতে আপুনি চাব পাৰিছে বেনিফিচিয়াৰী লিষ্ট হয় বন্ধুসকল মই বেনিফিচিয়াৰী লিষ্টত গলে কি হ'ব আপোনালোকে তৎক্ষণাত আপুনি চাব পাৰিব যে আপোনাৰ নামটো লিষ্টত আছে নে নাই এটোৰ কাৰণে আপুনি আধাৰ কাৰ্ড বা মোবাইল নম্বৰ বা একাউণ্ট নম্বৰ একো নালাগে অকল আপুনি কোনটো ষ্টেটত থাকে কোনটো ডিস্ট্ৰিক্ট কোনটো সাব ডিস্ট্ৰিক্ট ব্লক আৰু ভিলেজ এইকেইটা ইনফৰমেশন দিলে আপুনি চাব পাৰিব এটা টোটেল লিষ্টত আপোনাৰ গাঁৱত কোনখিনি মানুহে সিলেক্ট হৈছে কোন সিলেক্ট হৈছে PM কিষাণ আঁচনিৰ অধীনত গোটেই ডিটেইলছটো পাব হয় বন্ধুসকল এতিয়া মই চেক কৰিব চেষ্টা কৰিম এয়া চাওক ষ্টেট মই সিলেক্ট কৰিলো সাপোজ অসম দেন ডিস্ট্ৰিক্ট আপুনি যিকোনো সিলেক্ট কৰিব পাৰে সাপোজ মই সিলেক্ট কৰিলো আপোনাৰ ধেমাজি এয়া চাব পাৰিছে মই ধেমাজি সিলেক্ট কৰিছো এটা সাব ডিস্ট্ৰিক্ট হিচাপে আপুনি চাব পাৰিব নিজে আহিব ইয়াতে অটোমেটিক্যালি কি ডিস্ট্ৰিক্ট আছে মই সিলেক্ট কৰিলো ধেমাজি নেক্সট মই সিলেক্ট কৰিম ব্লকৰ আন্ডাৰত সাপোজ মই আকৌ সিলেক্ট কৰিলো বৰদলনি এয়া চাব পাৰিছে মই বৰদলনি সিলেক্ট কৰতে ইয়াতে বৰদলনি ব্লকৰ আন্ডাৰত কি ভিলেজ আছে ইয়াতে আপুনি চাব পাৰিছে বহুত ভিলেজ আছে যিকোনো এটা আপুনি সিলেক্ট কৰি লওক আপোনাৰ যেটো ভিলেজ এটো আপুনি সিলেক্ট কৰি লওক আৰু গেট ৰিপৰ্টত ক্লিক কৰক হয় বন্ধুসকল এয়া আপুনি চাব পাৰিছে গেট ৰিপৰ্টত ক্লিক কৰতে আপুনি চাব পাৰিছে ফুল লিষ্টটো আহিছে এটো গাঁৱত কোনখিনি মানুহ কোনখিনি বেনিফিচিয়াৰী নতুনকে এড হৈছে বা কোনখিনি বেনিফিচিয়াৰী এটো গাঁৱৰ পৰা আছে এই গোটেই তথ্যটো ইয়াতে আপুনি চাব পাৰিছে এয়া চাব পাৰিছে
পাৰিছে আপুনি প্ৰথমতে সিৰিয়াল নম্বৰ আছে দেন ফাৰ্মাৰ নেম কৃষক বন্ধুৰ নাম দেন ফাদাৰ নেম দেন জেন্ডাৰ মেল নে ফিমেল দেন এড্ৰেছ আপোনাৰ এনেকে চাব পাৰিছে গোটেই তথ্যখিনি আছে এয়া চাওক আপুনি 1 2 আপ টু গোটেই ডিটেইলছ ইয়াতে আছে সো বন্ধুসকল এনেকে আপোনালোকে চাব পাৰিব আপোনাৰ নামটো বেনিফিচিয়াৰী লিষ্টত আছে নে নাই হয় বন্ধুসকল যিখিনি ফাৰ্মাৰ বন্ধুৱে এবাৰ নতুনকে এপ্লাই কৰিছে তেওঁলোকৰ বেনিফিচিয়াৰী ষ্টেটাছত যদি নাম নাথাকে এটো মিন নকৰে যে তেখেত সিলেক্ট হোৱা নাই তেখেত সিলেক্ট হৈছে কিন্তু হয়তো তেওঁ তাতে বেনিফিচিয়াৰী লিষ্টত আহোতে অলপ সময় লাগিব পাৰে তেনেকুৱা বন্ধুসকলে আপোনাৰ বেনিফিচিয়াৰী লিষ্টত এনেকে চেক কৰিব পাৰিব ষ্টেট ডিস্ট্ৰিক্ট সাব ডিস্ট্ৰিক্ট ব্লক আৰু ভিলেজ এন্ট্ৰি কৰি বন্ধুসকল এনেকে আপোনালোকে নিজৰ পিএম কিষাণ আঁচনিৰ অধীনৰ নিজৰ ষ্টেটাছটো নিজে মোবাইল বা ল্যাপটপ বা ডেস্কটপত চেক কৰিব পাৰিব বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব তেতিয়ালৈকে যদি চেনেলটোক সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব আৰু বন্ধুসকল যদি আপোনালোকৰ কিবা কোৱেশ্চন থাকে জানিবলগীয়া থাকে বন্ধুসকল নিশ্চয় আপোনালোকে কমেন্ট কৰি মোক জনাব আৰু কোনটো লিংকত গৈ আপোনালোকে পিএম কিষাণ আঁচনিৰ অধীনত বেনিফিচিয়াৰী লিষ্ট চেক কৰিব মই লিংকটো ডেসক্ৰিপচন বক্সত দি দিম যাতে আপোনালোকে সহজতে ক্লিক কৰি নিজৰ ষ্টেটাছটো চেক কৰিব পাৰে থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিঅ